ফটোখন চাওক। এয়া মধ্যপ্রদেশৰ বিধায়িনী দলৰ বৈঠকৰ পূৰ্বৰ ফটো। প্ৰথম শাৰীত বহি আছে কেন্দ্ৰ পৰ্যবেক্ষক তথা হাৰিয়ানাৰ মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টাৰ। কাষত বহি আছে মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান। প্ৰথম শাৰীতে আছে বিজেপি বিধায়ক কৈলাশ বিজয়বৰ্গীয়। কিন্তু মুখ্যমন্ত্ৰী পদৰ বাবে নিৰ্বাচিত ডক্টৰ মোহন যাদৱ কোট। এয়া তৃতীয় শাৰীত বহি আছে ডক্টৰ মোহন যাদৱ। সেই সময়তো হয়তো কাষতে থকা বিধায়কে ভাবিব পৰা নাছিল যে ডক্টৰ মোহন যাদৱক বিজেপিৰ শীৰ্ষ নেতৃত্বই মুখ্যমন্ত্ৰী পদৰ বাবে বাছনি কৰিব। এই তৃতীয় শাৰীৰ পৰা পোনে পোনে প্ৰথম শাৰী লৈ আহিল ডক্টৰ মোহন যাদৱ। ৰাজনৈতিক বিজ্ঞানৰ স্নাতকোত্তৰ ডিগ্ৰীধাৰী মোহন যাদৱ আছে পিএইচডি ডিগ্ৰীও। অকল সিয়াই নহয়, মোহন যাদৱ বিজ্ঞানৰ স্নাতক। আইনৰ ডিগ্ৰীও আছে মোহন যাদৱৰ, আছে মেনেজমেণ্টৰ ডিগ্ৰীও। সেয়াই ডক্টৰ মোহন যাদৱ, অতি নটজানো হৈ থকা ভদ্ৰলোক। 2020 চনত উচ্চ শিক্ষা ডক্টৰৰ মন্ত্ৰিত্ব লাভ কৰাৰ পিছত ৰামচৰিত মানসক ডিগ্ৰীৰ পাঠৰ অন্তৰ্ভুক্ত কৰিছিল। আনকি ৰামসেতুৰ ইঞ্জিনিয়াৰিং আৰু ৰামৰাজ্যৰ পাঠো পাঠ্যপুথিৰ অন্তৰ্ভুক্ত কৰিছিল। ডক্টৰ মোহন যাদৱক মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী পদত নিযুক্তি দি বিজেপিয়ে হাৰিয়ানা, বিহাৰ আৰু উত্তৰ প্ৰদেশৰ যাদৱ ভোট নিজৰ পক্ষত একত্ৰিত কৰিব বিচাৰিছে। এই ভিডিঅটো চাওক। এইজনো ডক্টৰ মোহন যাদৱে, যেন এক অন্য ৰূপ। কিন্তু মুখ্যমন্ত্ৰী পদত আসীন হৈ ডক্টৰ মোহন যাদৱে যি ৰূপ দেখুৱাই, সেই ৰূপেহে নিৰ্ণয় কৰিব মধ্যপ্ৰদেশত বিজেপিৰ ভৱিষ্যত। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এই ফটোখন চাওক। এয়া মধ্যপ্ৰদেশৰ বিধায়িনী দলৰ বৈঠকৰ পূৰ্বৰ ফটো। প্ৰথম শাৰীত বহি আছে কেন্দ্ৰ পৰ্যবেক্ষক তথা হাৰিয়ানাৰ মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টাৰ। কাষত বহি আছে মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান। প্ৰথম শাৰীতে আছে বিজেপি বিধায়ক কৈলাশ বিজয়বৰ্গীয়। কিন্তু মুখ্যমন্ত্ৰী পদৰ বাবে নিৰ্বাচিত ডক্টৰ মোহন যাদৱ কোট। এয়া তৃতীয় শাৰীত বহি আছে ডক্টৰ মোহন যাদৱ। সেই সময়তো হয়তো কাষতে থকা বিধায়কে ভাবিব পৰা নাছিল যে ডক্টৰ মোহন যাদৱক বিজেপিৰ শীৰ্ষ নেতৃত্বই মুখ্যমন্ত্ৰী পদৰ বাবে বাছনি কৰিব। এই তৃতীয় শাৰীৰ পৰা পোনে পোনে প্ৰথম শাৰী লৈ আহিল ডক্টৰ মোহন যাদৱ। ৰাজনৈতিক বিজ্ঞানৰ স্নাতকোত্তৰ ডিগ্ৰীধাৰী মোহন যাদৱ আছে পিএইচডি ডিগ্ৰীও। অকল সিয়াই নহয়, মোহন যাদৱ বিজ্ঞানৰ স্নাতক। আইনৰ ডিগ্ৰীও আছে মোহন যাদৱৰ, আছে মেনেজমেণ্টৰ ডিগ্ৰীও। সেয়াই ডক্টৰ মোহন যাদৱ, অতি নটজানো হৈ থকা ভদ্ৰলোক। 2020 চনত উচ্চ শিক্ষা ডক্টৰৰ মন্ত্ৰিত্ব লাভ কৰাৰ পিছত ৰামচৰিত মানসক ডিগ্ৰীৰ পাঠৰ অন্তৰ্ভুক্ত কৰিছিল। আনকি ৰামসেতুৰ ইঞ্জিনিয়াৰিং আৰু ৰামৰাজ্যৰ পাঠো পাঠ্যপুথিৰ অন্তৰ্ভুক্ত কৰিছিল। ডক্টৰ মোহন যাদৱক মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী পদত নিযুক্তি দি বিজেপিয়ে হাৰিয়ানা, বিহাৰ আৰু উত্তৰ প্ৰদেশৰ যাদৱ ভোট নিজৰ পক্ষত একত্ৰিত কৰিব বিচাৰিছে। এই ভিডিঅটো চাওক। এইজনো ডক্টৰ মোহন যাদৱে, যেন এক অন্য ৰূপ। কিন্তু মুখ্যমন্ত্ৰী পদত আসীন হৈ ডক্টৰ মোহন যাদৱে যি ৰূপ দেখুৱাই, সেই ৰূপেহে নিৰ্ণয় কৰিব মধ্যপ্ৰদেশত বিজেপিৰ ভৱিষ্যত। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।